আজি কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ বৈঠক AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত এই বৈঠক অনুষ্ঠিত হ'ব হোটেল লিলিত অনুষ্ঠিত হৈছে কংগ্ৰেছৰ এই গুৰুত্বপূৰ্ণ বৈঠক উপনিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচন সন্দৰ্ভত এই বৈঠকৰ আয়োজন কৰা হৈছে দল এৰি যোৱা নেতাক পুনৰ যোগদান সন্দৰ্ভত আলোচনা কৰা হ'ব এই বৈঠকত ইয়াৰ পূৰ্বে উপনিৰ্বাচন হ'বলগীয়া পাঁচটা সমষ্টিৰ নেতাকৰ্মী উপস্থিত থাকিব এই বৈঠকত অংশগ্ৰহণ কৰিছিল 35খন সাংগঠনিক জিলাৰ সভাপতি 35টা ব্লক আৰু মণ্ডল কংগ্ৰেছৰ সভাপতিৰ হৈতেও হৈছিল বৈঠক আৰু তাৰ পিছত আজি এখন ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ বৈঠক হ'ব AICCৰ সাধাৰণ সম্পাদক তথা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত হোটেল লিলিত আজি এই গুৰুত্বপূৰ্ণ বৈঠকখনত মিলিত হ'ব কংগ্ৰেছ আৰু কংগ্ৰেছৰ অসম প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব তথা উপনিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া পাঁচটা সমষ্টিৰ জিলা সভাপতি সম্পাদক তৃণমূল পৰ্যায়ৰ শক্তিশালী নেতাসকলক লৈ যি আলোচনা কৰা হ'ব সেই আলোচনাতে এক প্ৰকাৰ ৰূপৰেখা তৈয়াৰ কৰা হ'ব যে কেনেকৈ আগন্তুক যি উপনিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া পাঁচটা সমষ্টি আছে সেই সমষ্টিকেইটাত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব কাৰণ সেই সমষ্টিসমূহৰ ভিতৰত গুৰুত্বপূৰ্ণ কেইবাটাও সমষ্টি আছে যেনে বঙাইগাঁও বিহালী Silchar আদি গুৰুত্বপূৰ্ণ সমষ্টি আছে গতিকে সেই সমষ্টিসমূহ দীৰ্ঘদিনৰ পৰাই কংগ্ৰেছৰ হাতত নাই গতিকে কংগ্ৰেছে যোৱা লোকসভা নিৰ্বাচনত যিদৰে ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছিল বিভিন্ন স্থানত বিশেষকৈ বিজেপিৰ ঘাটি হিচাপে পৰিগণিত বিভিন্ন স্থানত কংগ্ৰেছে যথেষ্ট ভোট লাভ কৰিবলৈ সক্ষম হৈছিল ৰাইজৰ আস্থা জয় কৰিবলৈ সক্ষম হৈছিল গতিকে সেই ৰাইজৰ সহাৰিৰ ওপৰত ভিত্তি কৰিয়ে বিহালী বঙাইগাঁও শিলচৰৰ দৰে সমষ্টিত এবাৰ কংগ্ৰেছে কেনেকৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি সেই সমষ্টিসমূহ বিজেপিৰ হাতৰ পৰা তেওঁলোকে নিজৰ হাতলৈ আনিব হিয়া ৰণকৌশল প্ৰস্তুত কৰিব আৰু তাতকৈ ডাঙৰ কথাটো হৈছে যে কংগ্ৰেছ যেহেতু বিৰোধী ঐক্যমঞ্চৰ অন্তৰ্গত গতিকে কংগ্ৰেছৰ নেতৃত্বত যি বিৰোধী ঐক্যমঞ্চ গঠন কৰা হৈছিল সেই বিৰোধী ঐক্যমঞ্চত অসমৰ ৰাইজৰ দল CPIM তাৰ সমান্তৰালকৈ আপ অসম তাৰ সমান্তৰালকৈ অসম জাতীয় পৰিষদ আদি দল একত্ৰিত হৈ আছে গতিকে সেই দলসমূহে বিচাৰিছে যে লোকসভা নিৰ্বাচনত যেনেকৈ কংগ্ৰেছে একত্ৰিতভাৱে আসন ভাগ বতৰা কৰি বুজাবুজিৰ মাজেৰে নিৰ্বাচন খেলি সফলতা লাভ কৰিছিল কিছু পৰিমাণে গতিকে এইবাৰো এই পাঁচটা সমষ্টিৰ উপনিৰ্বাচনৰ ক্ষেত্ৰত কংগ্ৰেছে সেইদৰেই বিৰোধী ঐক্যমঞ্চৰ তলত থাকিয়ে বা অন্যান্য দলসমূহৰ লগত আলোচনা মৰ্মে এই সিদ্ধান্ত গ্ৰহণ কৰক যে কোনটো সমষ্টিত কোনে খেলিব কোনটো সমষ্টিত কাৰ ভেটি শক্তিশালী কোনটো সমষ্টিত কোন দুগৰাকী প্ৰাৰ্থীক টিকট প্ৰদান কৰিলে তেওঁলোকে জয় হোৱাৰ সম্ভাৱনা আছে এই কথাবতৰাবোৰ আলোচনা কৰাৰ বাবে ইতিমধ্যে বিৰোধী ঐক্যমঞ্চৰ অন্তৰ্গত দল ৰাইজৰ দলৰ সভাপতি তথা শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে আহ্বান জনাইছে তাৰ পিছতো সেই বিষয়টোক লৈ বৰ বিশেষ গুৰুত্ব দিয়া দেখিবলৈ পোৱা নাই ভূপেন বৰাই কাৰণ তাক লৈ বিতৰ্কৰ সৃষ্টি হৈছে কিয়নো কংগ্ৰেছৰ তৃণমূল কৰ্মীসকলে এই বিহালী বঙাইগাঁও শিলচৰ আদিৰ দৰে সমষ্টিসমূহত নিজেই নিৰ্বাচন খেলাৰ কথা কৈছে কংগ্ৰেছক নিজেই বা অকলেই নিৰ্বাচন খেলিবলৈ কৈছে গতিকে সেই পৰামৰ্শটো আগত ৰাখি কংগ্ৰেছৰ ফালৰ পৰা এই মন্তব্য কৰা হৈছে কিন্তু আজি যিখন পৰিক্ৰমা কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব ৰাজনৈতিক পৰিক্ৰমা কমিটিৰ সেই বৈঠকখনত কেনেকুৱা ধৰণৰ সিদ্ধান্ত বা কেনেকুৱা ধৰণৰ স্থিতিত আহি সেই বিষয়টোত উপনীত হয় সেয়া লক্ষণীয় হ'ব তাৰ সমান্তৰালকৈ যদি আমি ক'বলৈ যাওঁ তেনেহলে এই পাঁচটা সমষ্টি মই আকৌ কৈছো এই পাঁচটা সমষ্টি যৰ উপনিৰ্বাচন অনুষ্ঠিত হ'ব তাৰ ভিতৰত অন্যতম হৈছে বঙাইগাঁও তাৰ ভিতৰত অন্যতম হৈছে বিহালী যৰ পৰা ৰঞ্জিত দত্তই প্ৰতিবছৰে জয়লাভ কৰি আহিছিল বহু সময় ধৰি ৰঞ্জিত দত্তই জয়লাভ কৰি আহিছিল বিহালী সমষ্টিৰ পৰা তাৰ সমান্তৰালকৈ বঙাইগাঁৱৰ পৰা ফণীভূষণ চৌধুৰীয়ে দীৰ্ঘদিনৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈ আহিছিল বঙাইগাঁৱক এক প্ৰকাৰ অগপৰ ভেটি বুলি কোৱা হয় হেদৰে বিহালী শিলচৰক কোৱা হয় বিজেপিৰ ভোট বেংক গতিকে বিজেপিৰ ঘাটি হিচাপে পৰিগণিত সেই বিহালী শিলচৰৰ দৰে সমষ্টি অগপৰ ঘাটি হিচাপে পৰিগণিত বঙাইগাঁৱৰ দৰে সমষ্টিত কেনেকৈ কি ৰণকৌশলৰে কংগ্ৰেছে নিৰ্বাচনত অৱতীৰ্ণ হয় সেয়া লক্ষণীয় হ'ব কাৰণ সেই সমষ্টিকেইটা নিজৰ হাতলৈ অনাটো হ'ব কংগ্ৰেছৰ বাবে আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান গতিকে অনাগত দিনত সেই কি পন্থাৰে কি পদ্ধতিৰে এবাৰ ৰাইজৰ কাষ চাপে সেই সমষ্টিসমূহত কেনেকুৱা তেওঁলোকে ৰণকৌশল যুগুত কৰে সেয়া হয়তো আজি আলোচনা কৰা হ'ব জিতেন্দ্ৰ সিঙৰ উপস্থিতিত ভূপেন বৰাৰ উপস্থিতিত প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ উপস্থিতিত গতিকে লক্ষণীয় হ'ব এই হোটেল লিলিত অনুষ্ঠিত হোৱা কংগ্ৰেছৰ ৰাজনৈতিক পৰিক্ৰমা বিভাগৰ বৈঠকখন আৰু উপনিৰ্বাচন আৰু আগন্তুক পঞ্চায়ত নিৰ্বাচন সন্দৰ্ভত আলোচনা কৰা হ'ব পঞ্চায়ত নিৰ্বাচনত কেনেকৈ অৱতীৰ্ণ হ'লে তেওঁলোকে সফলতা লাভ কৰিব আৰু কেনেকৈ তেওঁলোকে অবতীৰ্ণ হোৱাৰ বাবে হোৱাটো বিচাৰে তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে সেই কথাবতৰাবোৰ আলোচনা কৰিব আৰু কংগ্ৰেছৰ বেয়া দিনত কংগ্ৰেছ এৰি যোৱা নেতাসকল কংগ্ৰেছলৈ উভতি অহাৰ বিষয়টোক লৈ আজি আলোচনা কৰিব বুলি এক প্ৰকাৰ জানিব পৰা গৈছে এই বিষয়টো আমাৰ জ্যেষ্ঠ সাংবাদিক অমৰেন্দ্ৰ ডেকা হোটেল লিলিত গৈ উপস্থিত হৈছে গৈ আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাকিৰ কাখলৈ আমি পুনপটকৈ গৈছো অমৰেন্দ্ৰ ডেকা মূলত এজি পাঁচটা সমষ্টিৰ উপনিৰ্বাচন অনুষ্ঠিত হ'ব সেই পাঁচটা সমষ্টিৰ উপনিৰ্বাচনত কংগ্ৰেছে অকলে প্ৰতিদ্বন্দ্বিতা কৰিব নে বিৰোধী ঐক্যমঞ্চ হৈ প্ৰতিদ্বন্দ্বিতা কৰিব তাক লৈ পেলাই শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে মন্তব্য কৰিছে পৰামৰ্শ দিছে আৰু এফালে ভূপেন বৰাই মন্তব্য কৰিছে সেই বিষয়টোৱে আজি মূলত গুৰুত্বপূৰ্ণ ৰূপে বিবেচিত হোৱাৰ সম্ভাৱনা আছে নেকি এই বৈঠকখনত আৰু লগতে আন দুটা বিষয় আছে পঞ্চায়ত নিৰ্বাচন আৰু কংগ্ৰেছ এৰি যোৱা নেতা পুনৰ দললৈ উভতি অহা সন্দৰ্ভত আজি আলোচনা কৰা হ'ব বুলি জানিব পৰা গৈছে বৈঠকখনত আপোনাৰ পৰা মই সবিশেষ জানিব বিচাৰি সব আজি হৈছে কংগ্ৰেছৰ পলিটিকেল এফেয়াৰ্ছ কমিটিৰ বৈঠক আৰু এইখন হৈছে প্ৰদেশ কংগ্ৰেছৰ আটাইতকৈ শক্তিশালী ৰাজনৈতিক সমিতি এই সমিতিখনতে সকলো ধৰণৰ ৰাজনৈতিক সিদ্ধান্ত গ্ৰহণ কৰা হয় উপনিৰ্বাচনত তেওঁলোকে কিদৰে প্ৰতিদ্বন্দ্বিতা কৰিব তেওঁলোকৰ যিটো বিৰোধী ঐক্য মঞ্চ সেই বিৰোধী ঐক্য মঞ্চ তেওঁলোকৰ থাকিবলৈ নাই তেওঁলোকে পঞ্চায়ত নিৰ্বাচন সম্পৰ্কে কি ধৰণৰ ৰণনীতি প্ৰস্তুত কৰিব সেই সকলো সিদ্ধান্ত আজি গ্ৰহণ কৰা হ'ব বিগত দুটা দিন ধৰি এ আই চি চিৰ সাধাৰণ সম্পাদক তথা প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত কেইবালানিও বৈঠক অনুষ্ঠিত হৈছে প্ৰথমখন দিনাখন যদি আপোনালোকে লক্ষ্য কৰে দেখিব এখন বৈঠক অনুষ্ঠিত হৈছে সেই বৈঠকখন অনুষ্ঠিত হৈছিল বিধানসভা যি পাঁচটা বিধানসভা সমষ্টিৰ উপনিৰ্বাচন অনুষ্ঠিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বিশেষকৈ যিকেইটা সমষ্টিৰ পৰা তাৰ প্ৰতিনিধিসকল লোকসভালৈ নিৰ্বাচিত হৈ গৈছে আমি স্পষ্টকৈ কৈছোঁ যে বিহালী ধলাই চামগুৰি চিডলি আৰু বঙাইগাঁও এই পাঁচটা সমষ্টিত যিহেতু উপনিৰ্বাচন হোৱাটো এক প্ৰকাৰ অৱশ্যম্ভাৱী এই পাঁচটা সমষ্টিৰ যিসকল স্থানীয় নেতাকৰ্মী আছে তেওঁলোকৰ সৈতে এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং বৈঠকত বহিছিল তাৰ সমান্তৰালকৈ এ পি চি চিৰ বিষয়ববীয়া আৰু নেতৃবৰ্গ তাত উপস্থিত আছিল তাৰ পৰৱৰ্তী সময়ত কালি যদি আপোনালোকে লক্ষ্য কৰে দেখিব যে প্ৰদেশ কংগ্ৰেছৰ যিসকল বিষয়ববীয়া এ পি চি চিৰ সকলো বিষয়ববীয়া তাৰ প্ৰতিটো ফ্ৰণ্টেল অৰ্গেনাইজেশ্যন মহিলা কংগ্ৰেছ যুৱ কংগ্ৰেছ ইউথ তাৰ লগতে এন এছ বি আই আৰু অন্যান্য দল আছে যিবিলাক সেৱা দল এনেধৰণৰ প্ৰতিটো যিবোৰ ভাতৃ সংগঠন আছে ফ্ৰণ্টেল অৰ্গেনাইজেশ্যনছ আছে তেওঁলোকৰ সৈতে বৈঠকত বহিছিল আৰু কংগ্ৰেছৰ যি ৩৫খন সাংগঠনিক জিলা আছে এই জিলা সমিতিসমূহৰ সভাপতিসকল উপস্থিত আছিল ৩৫টা মণ্ডলৰ সভাপতি উপস্থিত আছিলে ৩৫খন ব্লকৰ সভাপতি উপস্থিত আছিলে এক বিস্তৃত আলোচনা হৈছিলে আৰু সেই আলোচনাৰ পিছতে পৰামৰ্শ দিছিল যে কংগ্ৰেছৰ নিজৰ যি শক্তি এই শক্তিৰে তেওঁলোকে এই যি উপনিৰ্বাচন এই উপনিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগে গতিকে তেওঁলোকৰ এই পৰামৰ্শ ইতিমধ্যে গ্ৰহণ কৰিছে আৰু এই পৰামৰ্শ সম্পৰ্কে কালি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাইও ৰাজহুৱাকৈ মন্তব্য কৰিছিল ইয়াৰ পিছতে প্ৰতিক্ৰিয়া হৈছে অখিল গগৈ তেওঁলোকৰ সহযোগী বিৰোধী ঐক্য মঞ্চৰ অন্যতম সহযোগী ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে কৈছে যে কংগ্ৰেছৰ ইতিমধ্যে অহংকাৰ আৰম্ভ হৈ গৈছে এই সকলোখিনি কথাৰ পিছত আজি ভূপেন বৰাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে মই দলীয় কৰ্মীৰ পৰামৰ্শ শুনিব লাগিব সিদ্ধান্ত কি হয় আজি দেখা যাব সিদ্ধান্ত আজি পলিটিকেল এফেয়াৰ্ছ কমিটিৰ যি বৈঠক সেই বৈঠকত সিদ্ধান্ত ল'ব কিন্তু তেওঁ কৈছে যে মই যদি মোৰ দলৰ কৰ্মীসকলৰ পৰামৰ্শ নুশুনো তেতিয়াহ'লে কেনেকৈ হ'ব মই অন্য দলৰ কথা শুনাৰ পূৰ্বে মই মোৰ দলীয় কৰ্মী যিসকল আছে স্থানীয় নেতা যিসকল আছে তেওঁলোকৰ পৰামৰ্শ তেওঁলোকৰ যি অভিযোগ সেই কথাবিলাক আমি শুনিব লাগিব আৰু তেওঁলোকে পৰামৰ্শ দিছে যে পাঁচটা সমষ্টিৰ উপনিৰ্বাচনত কংগ্ৰেছে অকলে প্ৰতিদ্বন্দ্বিতা কৰিব লাগে কংগ্ৰেছৰ যি হাতৰ চিহ্ন এই হাতৰ চিহ্নত তেওঁলোকে নিৰ্বাচনত নামিব লাগে ইয়াৰ পৰৱৰ্তী সময়ত আজি জিতেন্দ্ৰ সিঙৰ সৈতে ইতিমধ্যে পলিটিকেল এফেয়াৰ্ছ কমিটিৰ বৈঠক অনুষ্ঠিত হৈ আছে তাৰ মাজতে যেতিয়া উপস্থিত হৈছিলে জিতেন্দ্ৰ সিং তাত আমি সুধিছিলোঁ যে কেনেধৰণৰ সিদ্ধান্ত লোৱা যাব পাৰে জিতেন্দ্ৰ সিঙে স্পষ্টকৈ কৈছে যে উপনিৰ্বাচন সম্পৰ্কীয় কোনে কি কৈ আছে সেয়া আমাৰ বিচাৰ্য বিষয় নহয় কিন্তু উপনিৰ্বাচনৰ লগতে পঞ্চায়ত নিৰ্বাচন আৰু আগন্তুক বিধানসভা নিৰ্বাচনলৈ কিছু কথা তেওঁলোকে আজি ইয়াত আলোচনা কৰিব আৰু প্ৰদেশ কংগ্ৰেছক অৰ্থাৎ সভাপতি ভূপেন বৰাক পূৰ্ণ কৰ্তৃত্ব দিছে সিদ্ধান্ত গ্ৰহণ কৰাৰ ইয়াত যি সিদ্ধান্ত গ্ৰহণ কৰিব প্ৰদেশ কংগ্ৰেছে সেই সিদ্ধান্তকে যে এ আই চি চিয়ে মোহৰ মাৰিব সেই কথাখিনি কিন্তু আজি স্পষ্টকৈ কৈছে অৰ্থাৎ বহু কথা কিন্তু এ আই চি চিৰ ওপৰত নিৰ্ভৰ হৈ নাথাকে বা হাইকমাণ্ডে কি কৈছে সেয়া নিৰ্ভৰ নকৰে কিন্তু তৃণমূল পৰ্যায়ৰ কংগ্ৰেছ কৰ্মীসকলৰ পৰামৰ্শ অনুযায়ী প্ৰদেশ কংগ্ৰেছে কি সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্ততে যে অটল থাকিব এ আই চি চি বা সেই সিদ্ধান্ততে যে মোহৰ লগাব সেই কথা কিন্তু আজি জিতেন্দ্ৰ সিং এ আই চি চিৰ সাধাৰণ সম্পাদকে স্পষ্টকৈ কৈছে যে প্ৰদেশ কংগ্ৰেছক পূৰ্ণ কৰ্তৃত্ব দিয়া হৈছে আৰু তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিব আৰু তেওঁলোকৰ এই সিদ্ধান্তকেই এ আই চি চিয়ে সমৰ্থন জনাব এই কথাখিনি স্পষ্টকৈ প্ৰকাশ কৰিছে গতিকে এই কথাখিনিৰ পৰা অনুমান কৰিব পাৰি যে আজি এই যে পলিটিক্যাল এফেয়াৰ্স কমিটিৰ বৈঠক চলি আছে এই কমিটিখনৰ বৈঠকে অতি গুৰুত্বপূৰ্ণ হ'ব কাৰণ ইতিমধ্যে পৰামৰ্শসমূহ গ্ৰহণ কৰিছে তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে যি পৰামৰ্শ এই পৰামৰ্শ ইতিমধ্যে প্ৰদান কৰিছে আৰু সেই পৰামৰ্শৰ ওপৰত আজি পৰ্যালোচনা হ'ব পৰ্যালোচনাৰ ওপৰত পলিটিক্যাল এফেয়াৰ্স কমিটিয়ে সিদ্ধান্ত ল'ব আৰু এই সিদ্ধান্তই যে সৰ্বশেষ সিদ্ধান্ত হ'ব সেই কথাটো এক প্ৰকাৰ নিশ্চিত কিন্তু তাৰ মাজতো প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা এটা কথা কৈ থৈছে এটা ৰাস্তা এটা বাট খুলি থৈছে যে বিৰোধী ঐক্যমঞ্চই যদি কোনো শক্তিশালী প্ৰাৰ্থী প্ৰক্ষেপ কৰে তেতিয়াহ'লে কিন্তু সেই ক্ষেত্ৰত তেওঁলোকে বিবেচনা কৰিব এই সম্পৰ্কে এটা বাট কিন্তু তেওঁলোকে মুকলি কৰি ৰাখিছে ৰাজদীপ ধন্যবাদ জ্ঞাপন কৰিছো অমৰেন্দ্ৰ ডেকা আমাক সবিশেষ জনোৱাৰ বাবে এই ৰাজনৈতিক পৰিক্ৰমা বিভাগৰ বৈঠকখন সন্দৰ্ভত